বিৰোধী যিটো ঐক্য সেইটোতো ভাগি টচলচ হৈ গৈছে। গতিকে ইয়াত আচলতে কংগ্ৰেছে হওক, চি পি এমে হওক বা যিয়ে নহওক কিয়, ইয়াত তাৰমানে বৰপেটা লোকসভা সমষ্টি তেনেধৰণে তেওঁলোকে প্ৰত্যাহ্বান জনাব পৰা প্ৰাৰ্থীও নাই আৰু তেনেধৰণে পৰিৱেশ পৰিস্থিতিও নাই, ৰাইজ সজাগ সচেতন হৈছে। মই এইটো দেখিছোঁ যে আচলতে আমাৰ ভাৰতীয় জনতা পাৰ্টি, অসম গণ পৰিষদ অৰ্থাৎ আমাৰ মিত্ৰজোঁটৰ যিসকল কাৰ্যকৰ্তা তথা সদস্য আছে তেওঁলোক উৎসাহিত হৈছে। উৎসাহিত এইকাৰণে হৈছে যে জনসাধাৰণৰ আমাৰ প্ৰতি যি সঁহাৰি আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ, তাৰ প্ৰতি আচলতে আমাৰ কাৰ্যকৰ্তাসকল উৎসাহিত হৈ পৰিছে। আপোনালোকে ইতিমধ্যে গম পাইছেই যে আমাৰ বিৰোধী যিটো ঐক্য সেইটোতো ভাগি টচলচ হৈ গৈছে। গতিকে ইয়াত আচলতে কংগ্ৰেছে হওক, চি পি এমে হওক বা যিয়ে নহওক কিয়, ইয়াত তাৰমানে বৰপেটা লোকসভা সমষ্টি তেনেধৰণে তেওঁলোকে প্ৰত্যাহ্বান জনাব পৰা প্ৰাৰ্থীও নাই আৰু তেনেধৰণে পৰিৱেশ পৰিস্থিতিও নাই, ৰাইজ সজাগ সচেতন হৈছে, ৰাইজ বিকাশৰ ফালে আগবাঢ়ি গৈছে। গতিকে ইয়াত মই ভাবোঁ যে ইয়াত তেওঁলোকে তাৰমানে আমাক প্ৰত্যাহ্বান জনাব পাৰিব। আচলতে সেই কথাটো দ্বিতীয় স্থানত আজিৰ দিনটোত আমি তাৰমানে ক'ব পাৰোঁ, কাৰণ নিৰ্বাচন যে আৰম্ভ হৈছে এতিয়াহে প্ৰচাৰ অভিযান চলাইছে। আমি মূলতঃ দুই এটা দলেহে প্ৰচাৰ অভিযানত নামিছে, কিছুমান প্ৰাৰ্থী এতিয়া প্ৰচাৰ অভিযানত নামালে, সেই প্ৰচাৰ অভিযানত নামিলেহে তাতে গম পাব দ্বিতীয় স্থানত। পুৰোহিতসকলে আপোনালোকে শান্তি নাই, মই আৰম্ভণিতে আপোনালোকৰ সকলোকে মোৰ আন্তৰিক শ্ৰদ্ধাঞ্জলি শিক্ষকসকলক ভগৱানৰ ওচৰত কথা কৈছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ বিচাৰি মই মোৰ বক্তব্য আনিছোঁ। ধন্যবাদ। আমি ছোট বৈষ্ণৱ আন্তৰিক ধন্যবাদ।